নমস্কার হেহতিয়া কই এগৰাকী আৰক্ষী বিষয়ার নিৰ্যাতনৰ ঘটনাই জুকাৰিছে ৰাজ্য অতিৰিক্ত আৰক্ষী অধিকক পৰ্যায়ৰ এগৰাকী আৰক্ষী মহিলা আৰক্ষী বিষয়া যিয়ে নেকি এগৰাকী মহিলাকে নিৰ্যাতন চলাই বাতৰিৰ শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছে এগৰাকী হৈছে শুভলক্ষ্মী দত্ত নাজিৰাৰ সীমান্ত শাখাৰ অতিৰিক্ত আৰক্ষী অধিকক 2016 চনত IPS উত্তীৰ্ণ হোৱা শুভলক্ষ্মী দত্তৰ এয়াই কিন্তু প্ৰথম নহয় শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে আছে বহুকেইটা অভিযোগ আৰু আটাইকেইটা অভিযোগেই নিৰ্যাতনৰ অভিযোগ কিন্তু বাৰে প্ৰতি তেওঁ সাৰি গৈছে নিৰ্যাতন চলায়ো এইবাৰ কিন্তু তেওঁ সাৰি যাব নোৱাৰিলে কাৰণ অনিমা প্ৰজা নামৰ এগৰাকী মহিলাক বন কৰা মহিলাক তেওঁৰ ঘৰত ৰাখিছিল আৰু সেই মহিলাগৰাকীক তেওঁ কথাই প্ৰতি প্ৰহাৰ কৰিছিল তেওঁ গাত গৰম পানী ঢালি দিছিল গুপ্তাংগত জলকীয়াৰ গুৰি খান্দিছিল এনেকুৱা ধৰণৰ বহু নিকৃষ্ট কথা পোহৰলৈ আহিছে যিটো আমি যদি চাওঁ কিছুদিন পূৰ্বে ডক্টৰ ৱালিউল ইছলাম সংগীতা দত্তই এনেধৰণৰ কিছু অমানসিক কাৰ্য সংঘটিত কৰিছিল তেওঁলোকৰ তুলনীয়া সন্তানৰ ওপৰত আৰু বৰ্তমান তেওঁলোক জেলত আছে কিন্তু এগৰাকী আৰক্ষী বিষয়া হোৱাৰ কাৰণেই নে উচ্চপদস্থ আৰক্ষী বিষয়াৰ আশীৰ্বাদ থকাৰ বাবেই বাৰে প্ৰতি শুভলক্ষ্মী দত্ত APS শুভলক্ষ্মী দত্ত সাৰি গৈছে এইবাৰ কিন্তু শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে অনিমা প্ৰজাই ভুক্তভোগী মহিলাগৰাকীয়ে নাজিৰা আদৰ্শ আৰক্ষী থানাত গোচৰ তৰিছে আদিবাসী ছাত্ৰ সন্থাও ওলাই আহিছে মহিলাৰ হকে মাত মাতিবলৈ স্থানীয় যিসকল মহিলা সংগঠন আছে তেওঁলোকো ওলাই আহিছে কিন্তু আটাইতকৈ লক্ষণীয় বিষয় এডিশ্যনেল SP শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পিছতো আৰক্ষীয়ে কিন্তু শুভলক্ষ্মী দত্তক সোধা পোছা কৰিবৰ কাৰণে থানালৈ আনিব পৰা নাই কাৰণ এই পৰ্যন্ত আমাৰ হাতলৈ অহা শেহতীয়া তথ্য অনুসৰি শুভলক্ষ্মী দত্ত সুংসূত্ৰহীন হৈ পৰিছে তেওঁ কৰ্তব্যলৈ যোৱা নাই যিহেতু নাজিৰা সীমান্ত শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে শেহতীয়াকৈ তেওঁ বদলি হৈছিলে আৰু তাৰ পিছৰ পৰাই তেওঁ তালৈ গৈছিল কিন্তু আজি বিগত 2-3 দিন ধৰি তেওঁ কাৰ্যালয়ত উপস্থিত নাই বা তেওঁৰ কোনো সুংসূত্ৰ লাভ কৰা নাই আটাইতকৈ লক্ষণীয় বিষয় এই একেই ঘটনা সংঘটিত কৰিছিল শুভলক্ষ্মী দত্তৰ আছে পুৰণা বহু কলা অধ্যায় আছে আমি আপোনালোকক জনাব বিচাৰিম কাৰণ এনেকুৱা শুভলক্ষ্মী দত্ত হয়তো অসম আৰক্ষীত বহু থাকিব পাৰে বা আছে হয়তো বহুতে মুখ খুলিব পৰা নাই কাৰণ ওপৰ মহলে বা ওপৰ উচ্চপদস্থ যিসকল বিষয়া তেওঁলোকৰ ওচৰলৈ গ'লে বিমুখ কৰি পঠিয়াই বা গোচৰ দিলেও গোচৰ নলয় কাৰণ হোমগাৰ্ড পৰ্যায়ৰ এজন কৰ্মীয়ে যেতিয়া এগৰাকী আৰক্ষী অধীক্ষক পৰ্যায়ৰ লোকৰ বিৰুদ্ধে অভিযোগ দিবলৈ যাব তেতিয়া কিন্তু তেওঁ কিমান ন্যায় পাব বা তেওঁৰ কথাখিনি কিমান গুৰুত্ব সহকাৰে উচ্চপদস্থ বিষয়াই শুনিব সেয়া কিন্তু সহজে অনুমেয় বিশেষকৈ অসম আৰক্ষীত পূৰ্বতে এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে যিসকল গৃহৰক্ষী বাহিনীৰ লোক আছে তেওঁলোকক বহুতে বহু আৰক্ষী অধীক্ষক বা আৰক্ষী অধীক্ষক পৰ্যায়ৰ লোকে বিষয়াই তেওঁলোকৰ নিজৰ ঘৰত বন্ধ কৰা হিচাপে ৰাখিছে আমি আপোনালোকক উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে শিৱসাগৰত অনিল পাটৰ নামৰ এজন গৃহৰক্ষী বাহিনীৰ জোৱানক শুভলক্ষ্মী দত্ত যেতিয়া শিৱসাগৰত আছিলে 2019 চনত শুভলক্ষ্মী দত্ত যেতিয়া শিৱসাগৰত আছিল তেতিয়া অনিল পাটৰ নামৰ এজন গৃহৰক্ষী জোৱানক শুভলক্ষ্মী দত্তই ঘৰত তেওঁৰ নিজৰ ঘৰত বন্ধ কৰা হিচাপে ৰাখিছিল যদিও তেওঁক গৃহৰক্ষী বাহিনীৰ জোৱান চৰকাৰে তেওঁক দৰমহা প্ৰদান কৰিছে শুভলক্ষ্মী দত্তই তেওঁক ঘৰত বন্ধ কৰা হিচাপে ৰাখিছিল আৰু সামান্য কথাতে অনিল পাটৰক প্ৰায়ে প্ৰহাৰ কৰিছিল আৰু এই কথা সেই সময়ত বাতৰি সংবাদ শিৰোনাম দখল কৰিছিল কিন্তু যেতিয়া অনিল পাটৰে উচ্চপদস্থ বিষয়াৰ ওচৰলৈ গৈছিল এই সম্পৰ্কত জনাবলৈ ওলোটাই তেওঁৰ চাকৰিৰ পৰা বৰখাস্ত কৰিছিল গৃহৰক্ষী বাহিনীৰ জোৱানজনৰ যিহেতু উচ্চপদস্থ বিষয়াৰ সৈতে হাত নাই গতিকে তেওঁক সেই সময়ত ওলোটাই ন্যায় প্ৰদান কৰাৰ সলনি তেওঁক বৰখাস্ত কৰিছিল এই তথ্য সকলোৱে জানে আৰু শুভলক্ষ্মী দত্তই এগিলাচ পানী আনি দিবৰ কাৰণে অনিল পাটৰক কৈছিলে কিন্তু পানী অনাত কিছু পলম হৈছিলে হয়তো তেওঁ আন কামত ব্যস্ত আছিলে হয়তো 1-2 মিনিটৰ পলম হৈছিলে যাৰ বাবে এক মুখত প্ৰচণ্ড ঘোচা মাৰিছিলে শুভলক্ষ্মী দত্তই অনিল পাটৰক আৰু অনিল পাটৰৰ দাঁত সৰি গৈছিল একেই ঘটনা আন এগৰাকী মহিলা শিৱসাগৰৰে তেওঁ শুভলক্ষ্মী দত্তৰ ঘৰত বন্ধ কৰা মহিলা হিচাপে আছিল তেওঁ যদিও গৃহৰক্ষী বিভাগত কৰ্মৰত তেওঁক কিন্তু বন্ধ কৰা মহিলা হিচাপে শুভলক্ষ্মী দত্তই তেওঁৰ ঘৰত ৰাখিছিলে আৰু তাৰপিছত সেই মহিলাগৰাকীকো
একেই এনে ধৰণৰ অকথ্য নিৰ্যাতন চলাইছিল সামান্য কথাতে কোনো বস্তু খুজিলে যদি লগে লগে আনি দিব নোৱাৰে তেনেহলে শুভলক্ষ্মী দত্ত APS উচ্চ পদস্থ আৰক্ষী বিষয়া বাৰে প্ৰতি কৈছোঁ কাৰণ এনে ধৰণৰ আৰক্ষী বিষয়াই কি কৰি আছে হেয়া সকলোৱে গম পোৱাটো অতি জৰুৰী তেওঁ সেই মহিলাগৰাকীক প্ৰহাৰ কৰিছিলে ঘোষা মাৰিছিলে তেওঁক গৰম পানী ঢালি দিছিলে এনেকুৱা ধৰণৰ কথা আহিছিলে কিন্তু সেই সময়ত যিহেতু তেওঁৰ শুভলক্ষ্মী দত্তৰ ওপৰ পৰ্যায়ত যিসকল আৰক্ষী বিষয়া আছিল তেওঁলোকে কিন্তু এই দুজন লোকক কিন্তু সেই সময়ত ন্যায় প্ৰদান কৰাৰ বিপৰীতে ওলোটাই চাকৰিৰ পৰা বৰখাস্ত কৰি বিষয়টো সিমানতে সামৰণি মাৰিছিল কিন্তু সংবাদ মাধ্যমৰ তৎপৰতাত সমগ্ৰ বিষয়টো পোহৰলৈ আহিছিল যে শুভলক্ষ্মী দত্ত 2016 চনৰ বেটছৰ তেওঁ APS তেওঁ কেনেধৰণে মানুহক ব্যৱহাৰ কৰে তেওঁ মানুহক কি ধৰণে নিজৰ ঘৰত ৰাখি পেলাই চৰকাৰী মানুহ ব্যৱহাৰ কৰি তেওঁ চলি আছে সেয়াও ঠিক আছিল কিন্তু যেতিয়া তেওঁ নিজৰ ঘৰত ৰখা মানুহক বন্ধ কৰা হিচাপে যিসকল লোকক ৰাখে গৃহৰক্ষী বাহিনী জোৱান তেওঁলোকক যেতিয়া অকথ্য নিৰ্যাতন চলায় তেতিয়া কিন্তু তাৰ ওপৰ মহলে বিচাৰ নকৰে শেহতীয়াকৈ এটা ভাল খবৰ যে এই সম্পৰ্কত যিহেতু শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এটা গোচৰ ৰুজু কৰা হৈছে আৰু এই গোচৰৰ ক্ষিপ্ৰ তদন্ত আৰম্ভ হৈছে যদিও এই মুহূৰ্তলৈকে শুভলক্ষ্মী দত্তৰ কোনো সন্ধান পোৱা নাই হয়তো তেওঁ পলাই আছে জামিন ল'বলৈ চেষ্টা কৰিব তেওঁলোকে আইন কানুন সকলো জানে কেনেকৈ আইনৰ আওতাৰ পৰা সাৰিব লাগে কেনেকৈ আইনৰ সুৰুঙালৈ তেওঁলোকে ওলাই যাব পাৰে সেইবোৰ সকলো জানে গতিকে শুভলক্ষ্মী দত্ত হয়তো আগতীয়া জামিন আবেদনৰ বাবে হয়তো তেওঁ এনেধৰণে আত্মগোপন কৰিব পাৰে যি কি নহওক সেয়া তেওঁৰ ব্যক্তিগত বিষয় কিন্তু ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে ইতিমধ্যে টুইটযোগে জনাইছে যে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বিভাগীয়ভাৱে তদন্ত কৰা হ'ব আৰু তদন্ত ইতিমধ্যে চলি আছে আৰু এই সময়ত যদি আমি আপোনালোকক শেহতীয়া আপডেট দিব বিচাৰোঁ এতিয়াও কিন্তু শুভলক্ষ্মী দত্তক থানালৈ আনিব পৰা নাই তদন্তকাৰী আৰক্ষী বিষয়াই আৰু গোচৰৰ সম্পৰ্কত তেওঁ সোধা পোছা চলাব পৰা নাই ইয়াৰ বিপৰীতে অনিমা প্ৰজা যিগৰাকী ভুক্তভোগী মহিলা তেওঁক ন্যায় প্ৰদানৰ দাবীত আদিবাসী ছাত্ৰ সন্থা স্থানীয় মহিলা বিভিন্ন দল সংগঠনে নাজিৰা আদৰ্শ আৰক্ষী থানাৰ সন্মুখত ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু প্ৰতিবাদৰ ভাষা কোনে বুজি পাব কাৰণ এনেধৰণৰ প্ৰতিবাদ হৈ থাকে আৰু উচ্চপদস্থ আৰক্ষী বিষয়া হ'লে প্ৰায়ে সুৰুঙালৈ সাৰি যায় আৰু যিটো হয়তো শুভলক্ষ্মী দত্তৰ ক্ষেত্ৰত এবাৰ নহ'ব বুলি সকলোৱে ভাবিছে যদিও তেওঁ আত্মগোপন কৰি আছে হয়তো শীঘ্ৰে পোহৰলৈ আহিব আৰু আৰক্ষী সঞ্চালক প্ৰধানে যিহেতু তেওঁৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি প্ৰকাশ কৰিছে নিশ্চয়কৈ আৰক্ষী সঞ্চালক প্ৰধানৰ এই যি ভাষ্য যি আশ্বাস প্ৰদান কৰিছে টুইটযোগে তেওঁ যি আশ্বাস প্ৰদান কৰিছে গতিকে এই সমগ্ৰ বিষয়টো এটা সঠিকভাৱে তদন্ত হ'ব অনিমা প্ৰজাই ন্যায় পাব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে হয়তো সময় লাগিব কাৰণ তদন্তৰ কিছু কাম থাকে সেয়া হয়তো আৰক্ষীয়ে লাহে লাহে আৰম্ভ কৰিব আৰু সংগীতা দত্ত আৰু ডাক্তৰ ৱালিউল ইছলামৰ ক্ষেত্ৰত যি অৱস্থা হৈছিল তেওঁলোকে যেনেধৰণে নিৰ্যাতন চলাইছিল তেওঁলোকৰ তুলনীয়া শিশুকেইটিৰ ওপৰত একেই নিৰ্যাতন কিন্তু শুভলক্ষ্মী দত্তই চলাইছে ভুক্তভোগীয়ে যিহেতু সেই কথা কৈছে কিন্তু আৰক্ষীয়ে কেনেধৰণে পদক্ষেপ গ্ৰহণ কৰে সংগীতা ৱালিউলৰ দৰে এওঁ কঠোৰ হ'বনে আৰক্ষীৰ নে শুভলক্ষ্মী দত্ত APS বুলি তদন্ত সোপা ঢিলা কৰিব নে সেয়া কি কৰে তেওঁলোকে কেনেধৰণে আগবাঢ়ে সেয়া কিন্তু পৰৱৰ্তী সময়ত ৰাইজে লক্ষ্য কৰিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ ভাষ্যলৈ ৰাইজে কিন্তু অপেক্ষা কৰিব